নমস্কাৰ জেআইজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ বিশ্বৰ ভিতৰত সৰ্ববৃহৎ বেংকসমূহ কি হয়, কোন দেশত আছে আৰু সেইবিলাকৰ মাৰ্কেট কেপচাৰ কিমান হয়। বেংকসমূহ তোমালোকে চোৱা, JP Morgan Chase USA নিউয়ৰ্কত আছে এই বেংকটো। ইয়াৰ মাৰ্কেট কেপচাৰ হ'ল প্ৰায় 432 বিলিয়ন। নেক্সট আহিলে বেংক অফ আমেৰিকা, নৰ্থ কেৰলিনাত আছে USA আৰু ইয়াৰ মাৰ্কেট কেপচাৰ হ'ল $231 বিলিয়ন। নেক্সট আহিলে ইণ্ডাষ্ট্ৰিয়েল এণ্ড কমাৰ্চিয়েল বেংক অফ চাইনা লিমিটেড। এই বেংক বেইজিঙৰ হয়, চাইনাৰ, আৰু ইয়াৰ মাৰ্কেট কেপচাৰ হ'ল $194 বিলিয়ন। আৰু এটা বেংক আছে 4 নম্বৰত, চাইনাৰ বেংক আৰু এটা বেংক আছে, সেইটো হ'ল এগ্ৰিকালচাৰেল বেংক অফ চাইনা, বেইজিং, চাইনা, আৰু ইয়াৰ মাৰ্কেট কেপচাৰ হ'ল $160 বিলিয়ন। নেক্সট HDFC বেংক, বিশ্বৰ ভিতৰত 5 নম্বৰ ৰেংকত আছে ইণ্ডিয়াৰ HDFC বেংক। মেইন অফিচ আছে মুম্বাইত আৰু $157 বিলিয়ন এই বেংকৰ মাৰ্কেট কেপচাৰ। নেক্সট আহিলে ৱেলছ ফাৰ্গো আছে কেলিফৰ্ণিয়া USA আৰু ইয়াৰ মাৰ্কেট কেপচাৰ হ'ল $155 বিলিয়ন। নেক্সট HSBC লণ্ডন, ইয়াৰ মাৰ্কেট কেপচাৰ হ'ল $148 বিলিয়ন। নেক্সট আহিলে মৰ্গান ষ্টেনলি, এইটো নিউয়ৰ্কত আছে, ইয়াৰ মাৰ্কেট কেপচাৰ হ'ল 140। নেক্সট আহিলে চাইনা কনষ্ট্ৰাকশ্যন বেংক, এইটো বেইজিঙত আছে চাইনাৰ, আৰু $139 বিলিয়ন ইয়াৰ মাৰ্কেট কেপচাৰ। নেক্সট আহিলে বেংক অফ চাইনা বেইজিং, চাইনা, ইয়াৰ মাৰ্কেট কেপচাৰ $136 বিলিয়ন। ভালকৈ লক্ষ্য কৰিলে দেখিবা আমাৰ ভাৰতৰ এটা বেংক আছে HDFC আৰু ৰেংক হ'ল 5। আমেৰিকা আৰু চাইনাৰ বেংকসমূহে বিশ্বৰ সৰ্ববৃহৎ মাৰ্কেট কেপচাৰ কৰি আছে। মানে বিশ্বৰ সৰ্ববৃহৎ বেংকবিলাকৰ ভিতৰত আমেৰিকা আৰু চাইনাৰ বেংকেই বেছি আছে। আজি ভিডিঅ'টোত আমি তোমালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি ভাল লাগিছে তেনে কমেণ্ট কৰি জনাবা। ধন্যবাদ।